পোনপ্ৰথমে আমি 4টা কেন্টিলিভাৰ বিম ব্যৱহাৰ কৰা হ'ল। ক্ৰমে প্ৰথমটো ফ্ৰী লোড, নেক্সটটো পইণ্ট লোড, নেক্সটটো ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড লোড, নেক্সটটো ইউনিফৰ্মলি ভেৰিং লোড। ফ্ৰী লোডৰ বেণ্ডিং মোমেণ্ট m, পইণ্ট লোডৰ WL, UDLৰ WL²/2 আৰু UVLৰ WL²/6। এইকেইটা মনত ৰাখিব লাগিব। শ্লোপ অথবা থিটাৰ ভেলু তলৰ ফালে ক্ৰমে হৰৰ ভেলু বাঢ়ি গৈ থাকে। অৰ্থাৎ ml/EI, ml/2EI, ml/3EI, ml/4EI। ইয়াত m অৰ্থাৎ বেণ্ডিং মোমেণ্টৰ ভেলুবিলাক বহাই আমি কেলকুলেশ্যন কৰি এইবিলাক মান পাওঁ। ডিফ্লেকশ্যনৰ তেনেদৰে তলৰ ফালে মানবিলাক বাঢ়ি গৈ থাকে, অৰ্থাৎ থিটা ইনটু L/2, থিটা ইনটু 2L/3, থিটা ইনটু 3L/4, থিটা ইনটু 4L/5। থিটাৰ মানবিলাক বহাই আমি ডিফ্লেকশ্যনৰ মানবিলাক উলিয়াব পাৰোঁ। চিম্পলি ছাপৰ্টেড বিমৰ ক্ষেত্ৰত দুটা লোড লোৱা হৈছে, পইণ্ট লোড আৰু UDL। পইণ্ট লোডৰ ক্ষেত্ৰত বেণ্ডিং মোমেণ্ট WL/4 আৰু UDLত WL²/8। এই দুটা বিমৰ ক্ষেত্ৰত থিটাৰ ভেলুৰ হৰটো তলৰ ফালে কমি গৈ থাকে, অৰ্থাৎ থিটা ইকুৱেল টু ml/4EI আৰু থিটা ইকুৱেল টু ml/3EI। ইয়াত আমি m ৰ ভেলু বহাই কেলকুলেশ্যন কৰি এইখিনি পাওঁ। নেক্সট ডেল্টা ডিফ্লেকশ্যন ইকুৱেল টু থিটা ইনটু L/3 আৰু থিটা ইনটু 5L/16। নেক্সট শ্লোপ থিটাৰ ভেলু বহাই আমি ডিফ্লেকশ্যন কেলকুলেশ্যন কৰি পাওঁ। নেক্সট দুটা ফিক্সড বিমৰ ক্ষেত্ৰত পইণ্ট লোড আৰু UDL। পইণ্ট লোডৰ ক্ষেত্ৰত বেণ্ডিং মোমেণ্ট WL/8 আৰু UDLৰ ক্ষেত্ৰত বেণ্ডিং মোমেণ্ট WL²/12। এই দুয়োটাতে শ্লপ অৰ্থাৎ থিটাৰ ভেলু 0। ডিফ্লেকশ্যন 1/4 ইনটু চিম্পলি ছাপৰ্টেড বিমৰ পইণ্ট লোড। নেক্সট ডিফ্লেকশ্যন হৈছে 1/5 ইনটু চিম্পলি ছাপৰ্টেড বিমৰ UDL। কেলকুলেশ্যন কৰি আমি এইখিনি পাওঁ। UVL লোডটো যদি উল্টা হয়, অৰ্থাৎ ফ্ৰী এণ্ডৰ ফালে বাঢ়ি যায়, তেতিয়া UDL - UVL কৰি দিলে ইয়াৰ ভেলু আমি পাম।